হেল্ল বন্ধু বান্ধৱীসকল, মই দেৱন সোণোৱাল। মই দেৱন সোণোৱালে আজি ৰাতিপুৱাই সোনকালে শুই উঠিব বিচাৰিছোঁ, বিছনা ত্যাগ কৰিব বিচাৰিছোঁ। কাৰণ ৰাতিপুৱা সোনকালে শুই উঠিলে, প্ৰাতঃ অৰ্পণ কৰিলে দেহা থাকিলে বেহা আমি জানো, সুস্থ স্বাস্থ্যত সুস্থ মনৰ সৃষ্টি কৰে। সেয়েহে আজি আমি প্ৰাতঃভ্ৰমণ কৰিব বিচাৰিছোঁ, আৰু প্ৰাতঃভ্ৰমণ কৰি কৰি আপোনালোকক প্ৰাতঃভ্ৰমণ কৰাৰ পাছতেই মই আপোনালোকক এটি থলুৱা খাদ্য, যিবিলাক মই আপোনালোকে অপৰিচিত বুলি ভাবোঁ, গতিকে আপোনালোকক চিনাকি কৰি দিব বিচাৰিছোঁ, এটা সুন্দৰ খাদ্য আপোনালোকক চিনাকি কৰি দিম। আৰু ইয়াৰ লগে লগে আহক, আপোনালোকক এই শুদ্ধ খাদ্যটো যিটো আপোনালোকে আজি মোৰ দ্বাৰা আপোনালোকে পৰিচিত হ'ব, আৰু ইয়াৰ লগে লগে আমি আপোনালোকক ভিডিঅ' যোগেদি আপোনালোকৰ এই খাদ্যটো আপোনালোকে দেখাই দিব বিচাৰিছোঁ। এয়া আপোনালোকে চাওক আৰু ইয়াৰ গুণাগুণ আৰু ইয়াৰ যিটো হেৰি সেইটো লওক। ইয়াৰ লগে লগে অসমৰ বিভিন্ন প্ৰাকৃতিক সম্পদৰ চহকী, আৰু এই ভিতৰতে আমাৰ সুস্বাদু খাদ্য আপোনালোকক মই চিনাকি কৰি দিছোঁ। ইয়াৰ চব আপোনালোকৰ সম্পূৰ্ণ ভিডিঅ' যোগেদি খাদ্য আপোনালোকে কেনেকৈ ক'ত কেনেকৈ লাগে আপোনালোকক দেখাই দিছোঁ সুন্দৰকৈ। ইয়াৰ চব এয়া আপোনালোকে চব বন্ধু বান্ধৱীসকল, এয়া সেই বগা ফুলবোৰে হৈছে বন কুন্দুলি বা জংঘলী কুন্দুলি। খুব সুস্বাদৰ হয় অসমৰ থলুৱা খাদ্য বুলি ক'ব লাগিব। দেখুৱাই আপোনালোকে চব এটা সৰু পটলৰ নিচিনা লাগিছে, দেখিবৰ কাৰণে পটল লেখিয়া লাগিছে, দুপ্ৰকৃত পটল নহয়। বগা বগা ফুলখিনি গোটেই হাবি য'ত আৱৰি আছে, মই নিজে গৈছোঁ চাইছোঁ। তাৰ মাজতে আপোনালোকে কচু দেখিছে, কচু ধুনীয়া মাজে, কিন্তু চাৰিওফালে যিবিলাক বগা ফুলেৰে সজ্জিত সকলোবিলাক কিন্তু বন কুন্দুলি বা জংঘলী কুন্দুলি হয়। এই মাহত বিশেষকৈ আহিনৰ প্ৰথম সোমাইছে এতিয়া প্ৰথম সপ্তাহ, কিন্তু শেষৰ ভাগত প্ৰায় ফুলবিলাক যেতিয়া ফৰিব প্ৰায় লাগিব, প্ৰতিটো এটা দানে দানে লতাজাতীয় হয়, গতিকে ফুলবিলাক দেখিব পৰা যাব। আৰু এতিয়া খুব প্ৰথমৰ কাৰণে, আহিনৰ প্ৰথমৰ কাৰণে কম লাগিছে যিটো আমাৰ জংঘলী কুন্দুলিটো, খুব সুস্বাদৰ হয়। মই মাজে মাজে কষ্ট কৰি বিচাৰিছোঁ, পাইছোঁ, চাই আছে। আৰু এয়া ইতিমধ্যে আমি এইটো এলেকাত হাবি জংঘলতে থাকে বস্তুটো, আমাৰ এইটো কোনোবা এগৰাকী এৰেহা বাই বুলি ক'ব লাগিব, তেওঁলোকে এতিয়াও ঘৰ তেওঁলোকে পতা নাই, কিন্তু সেইকাৰণে মুকলি মুক্ত আৱৰণ যিটো হৈ আছে। অসমৰ থলুৱা কচু শাক, ঢেকীয়া আৰু আমি চিনাকি কৰি দিয়া বন কুন্দুলি, জংঘলী কুন্দুলি ইতিমধ্যে আপোনালোকক চিনাকি কৰি বিচাৰিছোঁ, চিনাকি কৰি দিছোঁ বন্ধু বান্ধৱীসকল। এয়া চব মই লাহে লাহে আপোনালোকক চিঙি আছোঁ, খুব গম পাইছোঁ যদিও খুব ভাল লাগিছে, খুব সুস্বাদু হয়। এয়া অসমৰ সুস্বাদু খাদ্য ফল হয়। ইয়াৰ লগে লগে আৰু আমাৰ অসমৰ যিহেতু চাহ বাগানেৰে ভৰপূৰ, অসমৰ সৰহসংখ্যক ঠাই চাহ বাগানেৰে পৰিবেষ্ট। এই চাহ বাগানৰ কাষতে জেওৰা যিটো দেখিছে আপুনি, জেওৰাখনৰ কাষতেই পুনৰ বগা বগা ফুল ফুলিছে, বহুত ফুলিছে, বহুত লাগিব। আৰু ইতিমধ্যে এটি টুকুৰি মই আপোনালোকক দেখাই দিছোঁ, এটি দুটি কৰি ইতিমধ্যে লাগিছে। আমাৰ খাদ্যুৱা খাদ্য যিটো আপোনালোকৰ অপৰিচিত আছে বুলি ভাবিছিলোঁ। আৰু চব আৰু এগৰাকী এজোপা গছত আছে, যিটোপা তামোল গছ হয়, তামোল গছৰ লগতে আমাৰ জালুকৰ যিটোপা তামোল গছজোপা আৱৰি আছে, তাৰ ওপৰতে
পকা বনকুণ্ডলী বা জংঘলী কুণ্ডলী এই পকা তাৰ সেইটোতে আপোনালোকে আৰু যিখিনি সেই ৰঙাটো ক'ব দিলে আপোনালোকে মন কৰক প্ৰায়বিলাকতেই আমি কুণ্ডলীটো দেখিবলৈ পাইছোঁ ফালে মন কৰক সকলো দৃষ্টিৰে আপোনালোকে মন কৰক তামোল গছৰটি জালুকৰ লগতে তেওঁ আমাৰ বন কুণ্ডলী বা জংঘলী কুণ্ডলী আগুৰি আছে ইতিমধ্যে মই আপোনালোকক দেখাইছোঁ আৰু চিঙি থকা দেখিছোঁ দেখাইছোঁ আপোনালোকক চিঙি আছোঁ আৰু চিঙি চিঙি ইতিমধ্যে আপোনালোকৰ অলপ আগতে ক'লোঁ প্ৰাতঃভ্ৰমণ শেষ হোৱাৰ পাছতেই আপোনালোকক আজি নতুন এটা খাদ্য আপোনালোকক চিনাকি কৰি দিয়াৰ মানসেৰে মই আপোনালোকক কথা কৈছিলোঁ কাঢ়ি থাকোঁতে খোজকাঢ়ি থাকোঁতে ৰঙা তলত এটা সেউজীয়া কণ্ডলী গুটি এটি তিন চাৰিটো এনেকৈ ওলাইছে চ' এইটো আমাৰ হৈছে বন কুণ্ডলী তাৰপাছতে আহি আমি ঘৰ পালোহি ঘৰ পোৱাৰ পাছতেই সুন্দৰকৈ ধুই মেলি চাফা কৰি কাটিছোঁ সুন্দৰকৈ ৰান্ধিম সকলোতে লাগে সাজতে বুলি ক'ব লাগিব আদৰটো প্ৰতিটো মুহূৰ্ততে আমাৰ দৰকাৰী খাদ্যসমূহত থাকে আমাৰ গৃহিণীৰ হাতত গতিকে মই খুব উত্তম হিচাপে ক্ষেত্ৰত এই নৰসিংহটো এটা ভাগ লৈ আগভাগ লয়।